যদি তুমি আজি মোক সোধা মই শীত যোৱাৰ দুখত দুখী নে ফাগুন অহাৰ সুখত সুখী, হয়তো একে উশাহতে ক'ম, ফাগুন আহি দুৱাৰ দলিত মন মোৰ ৰং মনৰ কঠিয়াতলি, একলা দুকলাকৈ ফাগুন নামিব, কত বলীয়া প্ৰেমিকৰ বুকু দহিব। প্ৰেম ফাগুনৰ প্ৰতীক নে ফাগুন প্ৰেমৰ প্ৰতীক? আকাশৰ সাতুৰঙী ৰামধেনুক তুমি সোধা ৰিখাৰ সংজ্ঞা, কেইটিমান দিনৰ বাবে হ'লেও ৰামধেনুৰ সাতুৰঙৰ সৌন্দৰ্য ম্লান কৰা বতাহ চাকৰ নামেইতো ফাগুন। ফাগুনৰ এটি এটি ৰং যেন কোনো গাভৰুৰ মৰম লগা খং, ফাগুনক কিন্তু গালি নাপাৰিবা, বৰদৈ চিলাজনী বৰ অভিমানী, দুনাই নকওঁ। ফাগুন ফাগুন লগা ফাগুনৰ দিনবোৰ ফাগুন হৈয়ে থাকক। ধন্যবাদ।